বুয়ারি মানুহ এজনী ঘৰত নুখুঁটাকে এনেকৈ ওলাই যাব পাৰেনে? তাকেও কথা এটা কওঁ, এই বোৱাৰীজনীৰ স্বভাৱটো বৰ এটা ভাল নহয়। মুণ্ডাই বহুমত সগন খালে। মুণ্ডা? কোন মুণ্ডা? আৰু আজি অফিচলৈ নোযোৱা হলে ইমান ডাঙৰ কথা এটা চিৰদিন গোপন হৈ থাকিলেহেঁতেন। অ' দেউতা, অ' মা, আপোনালোকৰ ল'ৰাই আগতে এজনী বিয়া পাতি থৈছে, মই দুই নম্বৰীহে। তোমাৰ এই কপালৰ সেন্দুৰকণৰ কাৰণে মই ৰৈ আছো। তোমাৰ দৰে দেৱী এগৰাকীৰ এই সেন্দুৰকণ মোচা গ'লে বহুত দুখ লাগিব, নহলে আজি ইয়াতে শ্বহীদ হৈ গ'লহেঁতেন। মধ্য গৰু মৰাৰ শপত কি নহয় মানে? হয় নহয় সেইটো কওক। নহয় ছাৰ, সিদিনাখনে অফিচত বহুত কাম আছিল, মই ইয়াক কাম কৰাৰ কথা ক'লো। তিথানটো তাৰ বোলে ঘৈণীয়েকৰ ডেংগু হৈছে, হস্পিটেলত এডমিট কৰিব লাগে, সেনেকে মস্তা এটা ফাঁকি দি সি গুচি গ'ল ছাৰ। তাৰপিছত যেতিয়া তাৰ তিৰিটো অফিচত আহি ওলালহি, তিথান মোৰ মস্ত খং উঠি আহিছিল ছাৰ। গোটাই মাখা কাম মই অকলাই কৰিব লগা হৈছে ছাৰ। পৰিবাৰে কান্দি আছে, মই নুখুটিম, কি হৈছে? আৰু শুন, কিবা কব লগা থাকিলে অসমীয়াত কবি। অ মালিক, মোৰ কথা শুনক, মই গাঁও বুঢ়াৰ ঘৰৰ জীয়েক আছিলো। আমাৰ ঘৰলে বহুত ডাঙৰ ডাঙৰ মানুহ অহা যোৱা। জানো, পি আৰ চি হওক বা বেংকৰ একাউণ্ট খোলাৰ কাৰণেই হওক, মাটি জোখাৰ বাবেই হওক, গাঁওবুঢ়া বৰ প্ৰয়োজনীয় বস্তু। এই কিবা বোলে নে প্ৰয়োজনীয় মানুহ। শুনিলি গাঁওবুঢ়া কিমান ডাঙৰ মানুহ? মই সেই ডাঙৰ গাঁওবুঢ়াৰে জীয়েক হয়। আই হ'ব, তাৰ পাছৰ কিনি ক। অ মালিক, মই ইমান ডাঙৰ গাঁওবুঢ়াৰ জীয়েক হয় ইয়াৰ নিচিনা এটালৈ পলাই আহিলো, আৰু আনি পেলাই ই মোক ইয়াত ইমান শাস্তি দিছে। ঐ, তই গাঁওবুঢ়াৰ জীয়েকক পলুৱাই আনি শাস্তি দিছ? এয়া তোৰ পৰিবাৰ হয়, জেৰেঙাৰ সতি নহয় নহয়, তোৰ ইমান সাহস? না মালিকা, আমি কোনো শাস্তি দিয়ে নাই। তেনেহলে কান্দিছে কিয়? আমাৰ জাতি ভাই এটাক ঘৰলৈ মাতি নি ভাত খাবলৈ দিলো, তাতে এই সন্দেহ কৰিছে নহয়। আচ্ছা মালিক, আপুনি কওকচোন হে, কোনো পুৰুষ মানুহ ঘৰত নাথাকিলে বেলেগ এটা পুৰুষ মানুহক ঘৰত আনি যদি ভাত খুৱায়, কোন পুৰুষ মানুহে সহ্য কৰিব হে? আপুনি কওকচোন, আপোনাৰ মাইকীয়ে যদি এরকম কাম কৰে, আপুনি কি সহ্য কৰিব পাৰিব? কি মাইকী মাইকী কৰি আছে, ভাগ্য ভাল, আমাৰ শুনা নাই, শুনিলে দুই লাত মাৰি ইয়াৰ পৰা উলিয়াই দিব। অ মালিক, মই একে সঁচা কথা কৈছো, মোৰ গাত অকণো দুখ নাই, মই মাত্ৰ তাক ভিতৰলৈ মাতি নি খাবলৈহে দিছিলো। বেছে আপুনি ইমান ভোকাটো আছিল। আচ্ছা, এই ভোকাতুৰ জন বা কোন? এক নম্বৰ হাৰামি, চুতিয়াৰ শেষ, এটা ভিক্ষাৰী। এই চুপ, এইখন কি তোৰ চিলিগুৰি বুলি ভাবিছ নেকি? হা, ইমান চিঞৰি চিঞৰি কথা কয় নহয় ইহঁতে। এই তহঁতৰ এয়া মিয়া বিবিৰ কেছ নিজে চল্ভ কৰি ল, আৰু শুন, তোৰ অকণমান ভাষাটো ঠিক কৰিবি, নহ'লে কণ্টলীয়া। আচ্ছা মালিক, আপুনি কিন্তু দীপককে এইখান থেকে পাঠিয়ে দেন হে, নহ'লে কিন্তু আমি এই ঘৰ ছেড়ে দিব, একদম আমি বলে দিছি হে। কাক লং দিছ হা, তই অৰ্ডাৰ দি কাক কথা কৈছ? এই কাক পঠিয়াব লাগে কাক পঠিয়াব নালাগে, মই তোৰ এতিয়া শ্ৰুতলিপি লৈ পেলাই মই কাক কৰিম নেকি হা, ওলা ঘৰৰ পৰা, ঘৰ খালি কৰ। না মালিকা, আমি তো এমনি বলছি। এ বেটা, চল পালে দম দিবি হা, তারপর নেচ পেলাই দিও। এই গাবা লাগা লাগালো গো। হ্যাঁ গাবলত। ও মালিক, বৰ ভাল কৰিলে, একেকা দিলে মোৰ নিচিনা গাঁওবুঢ়াৰ জীয়েক বুলি এতিয়া মনত পৰিছে, পলাই আহোঁতে মনত পৰা নাছিল হা। আৰু শুন, ইয়াত যদি আকৌ চিঞৰ বাখৰ কৰা শুনো নহয়, দুইটাকে মই ট্ৰেইনত উঠাই থৈ আহিম। এই বৈজ্যাতৰ হাত দিয়ে ইহঁত দুটাৰ মাজতো সোমাইছে, চাব লাগিব তাক। বুঝছা সন্ধা, দত্ত ছাৰে যে আজি বহুত কিবা কিবি কৈছে, ধাৰেৰে নাকাটি যেন গাদীৰেহে কাটিছে, ভালকৈ দিছে জানানে, মোক একদম গাত লাগি গৈছে। তেনেকৈ ক'লে নহ'ব নহয়, সেই অফিচৰ মানুহজনে কিবা খেলি মেলি কৰি দিলে বুলিহে, নহ'লে কিবা হুলস্থুল কৰোঁ নেকি? অ সন্ধা, তুমি বাৰু মোক সদায় এনেকৈ কিয় ভুল বুজা কোৱা? ঐ, মোৰ নিচিনা সৎ চৰিত্ৰৰ সঁচা ল'ৰা, নিৰ্মল চৰিত্ৰৰ ল'ৰা ক'তো নোপোৱা, কিন্তু মই কৈ দিছোঁ। নাই নাই দেই,
মই কিন্তু তেনেকে বিশ্বাস নকৰো পিতিককে। ও আমাৰ তাত ঘটনাটা ঘটিছিল নহয়, মানে মানুহ এজনীয়ে মানুহ এটাক বিশ্বাস কৰি কি যে অৱস্থা হ'ল। কি হ'ল? কি হ'ল মানে, মানে মানুহজনীয়ে মানুহটোক অকণমানো অবিশ্বাস নকৰে, মানে দুইজন মেড ফৰ ইচ আদাৰ চবেই তেনেকে কয় আৰু। কিন্তু দেখোন 75 বছৰ বয়সত মৰি থাকিল। ইটোৱে সেইটোক অবিশ্বাস নকৰে, ইমান দিন বিশ্বাসত থাকিল, 75 বছৰ বয়সত মৰি থাকিল, তাৰপিছতনো কি হ'ল? কি হ'ল মানে, তেতিয়াহে খেলি মেলিটো লাগিল। মানুহজনৰ পেঞ্চন বিচৰা মানুহ আৰু এজনী ওলালে নহয়, বিয়াৰ ফটো চাৰ্টিফিকেট চব দেখুৱাই দিলে, বচ পেঞ্চন দুভাগ হৈ গ'ল। ই সেইজনী আগৰ আছিল, ইজনী পাছৰহে। বেচেৰজনীলৈ বৰ বেয়া লাগে পায়, বৰ দুখ কৰিছিল জানে। গতিকে কাকো বিশ্বাস কৰিব নোৱাৰি, কিন্তু আপোনাৰ মৰাৰ পাছতো ওলাবহি পাৰে। অ সন্ধ্যা, তুমি মই কি কৰিলে বিশ্বাস কৰিবা কচোন? এতিয়া বাৰু বিশ্বাস কৰিছো, কিন্তু সদায় বিশ্বাস নকৰো। মায়ে কোৱা নাছিলে মতা মানুহবোৰক একদম বিশ্বাস কৰিব নোৱাৰি বুলি? হ'ব দিয়া, যি ভাবা ভাবি থাকা। বেচেৰী পাহিজনীলেহে বেয়া লাগে পায়, তাই যাবলৈ মন কৰা নাছিল নহয়, মইহে জোৰ কৰি লৈ গৈছিলো। চোৱা সন্ধ্যা, আজিৰ পৰা এনেকৈ অফিচলৈ নাযাবা, দত্ত ছাৰে ষ্ট্ৰিক্টলি মোক কৈ দিছে। আৰু এই পাত্ৰবোৰ, সিও তোমালোকক যা তাৰ কথা লগাই পঠিয়াইছে। অঁ, সেইদিনা মানুহজনে যেনেকে কৈছিল নহয়, মই কি চবেই পিতিককে বিশ্বাস কৰি ল'ব। অঁ শুনকচোন, মানে মই কি সদায় এনেকৈ ৰুমৰ ভিতৰতে সোমাই থাকিম নেকি? ক'ৰবালৈতো উলিয়াই নিব পাৰে ন। সেইদিনা যে মই কেনেকৈ ছেক্ৰেটেৰীত ওলাইছোগৈ মইহে জানো। জানো নহয় মই, সেইকাৰণেহে ইমান খৰখেদাকৈ ওলাই আহিছোঁ অফিচৰ পৰা। এটা কাম কৰিম, এদিন দুয়োটা আমি ওলাই যাম, ফুৰিম, গোটেই গুৱাহাটীখন মই তোমাক দেখুৱাম। অঁ, যাদুঘৰ, কলাক্ষেত্ৰ, চিৰিয়াখানা চব চাম। কিন্তু দেখুৱাম মই। জান জান কোন জান? উফ ৰাম, তোমাৰ এই অবিশ্বাসবোৰ কেতিয়া যাব বাৰু? যেতিয়ালৈকে আমি দুটা জীয়াই থাকোঁ তেতিয়ালৈকে। আচ্ছা, জান কোন ন? বুজিছা কাকতি, মোৰ কিন্তু 100% সন্দেহ আছে, নহয়গৈ, কেতিয়াও নহয়। হেৰি, কি নোহোৱাৰ কথা কৈছে হে? এই NRCৰ কথা কৈছো। আৰে ইমান সহজ, চিন্তা কৰকচোন। হেৰি, সেইবিলাক কথা ভাবিবৰ কাৰণে বেলেগ মানুহ আছে নহয়, আপুনি মই মাথা মাৰি কি লাভ আছে? কি কথা কয়হে, সেইখন আমাৰ ৰক্ষা কবচ, যি এবাৰ ইয়াত সোমাব সি আৰু কেতিয়াও ওলাই নাহে। তাকেইতো, দেখিব নাথাকিবলগীয়াবিলাক থাকি গৈছে, শেষত কাকতি, বৰা, গগৈ এইবিলাকক লৈহে টনা আজোৰা হৈছে। সেইবাবেইতো কৈছো, চিন্তা কৰিব লাগিব। এহ হ'ব দিয়কহে, ইমানবিলাক সংগঠন আছে, তেওঁলোকে চিন্তা কৰিব আৰু। এৰাটো, ৰাইজৰ পইচাৰে এনেই পোহপাল দি ৰখা নাই নহয়, বছৰটো শেষেই হ'বৰ হ'ল। এই পিকনিক চিকনিক কিবা এটা এৰেঞ্জ কৰিব লাগিছিল নহয়, বুজিছে? পিকনিক বুলি ক'লে আমাৰ সেই তেখেত কেহতলৈ মনত পৰি যায়, উৰা দিব পাৰিছিল যে, আৰু এতিয়া এতিয়া চাগে উৰি আছে আৰু। বুজিছে, কিবা এটা কৰিব লাগে, কিমান নোৱাৰো একে খোপা কথাকে পাগলি থাকিব। তাকে, কিবা এটা কৰিব লাগিব। অ' ৰ'বচোন ৰ'ব, আচ্ছা এই কলিতা পুলিচে কোৱা মতে দীপকক কোনোবা উগ্ৰপন্থীয়ে ভাবুকি দিছে নেকি? অঁ হয়, মূল উগ্ৰপন্থী জন্তু আপোনাৰ ঘৰতে লুকাই আছে, সেইজনীৰ কাৰণেতো এইবোৰ হৈছে। মানে এটা কাম কৰিব, কলিতাক মাতি আনি গোটেই কথাবোৰ সুধি ল'ব, চব ক্লিয়াৰ হৈ যাব। ঠিকেই, এনেকৈ একুৰা জুই ঘৰত ৰাখিব নোৱাৰি নহয়, কথাটো ক্লিয়াৰ কৰিব লাগিব। তাকে মাকহঁতে ভাল ল'ৰা পালে চাবলৈ কৈছে। হৰি, এইবোৰ ৰিস্ক নল'ব দেই, পিছত বিপদত পৰিব। ঠিকেই, ঠিকেই কৈছে। অ' হেৰি, আমাৰ ভাত হ'বলৈ হ'ল নেকি? হেৰি, আপোনাক ভাত খুৱাব নোৱাৰিম, কাৰণ বস্তু বাহিনীবিলাকৰ বহুত দাম বাঢ়িছে। নিমন্ত্ৰণ আছে, গগৈয়নীয়ে বহুদিনৰ পৰা মাতি আছে, আজি যাম বুলি কৈ থৈ আহিছো। গগৈয়নীয়ে মাতিছে, আচৰি। অঁ, গগৈয়নীৰ লগত মোৰ ভাল নহয়, মাতিয়েই থাকে, বোলে আহিবচোন আহিবচোন, মইহে সময় পোৱা নাই, দেৰিকৈ মাতিছিলে। মই বোলো আপোনাৰ ঘৰতে চুপতি মাৰি সময়খিনি পাৰ কৰোঁ, নহ'লে আকৌ বনাই মেলি থাকোঁতে মোৰ লগত কথা পাতিবলৈ সময়েই নাপাব নহয়। অঁ আহোঁ দিয়ক, লোকেল মাছ, ব্ৰহ্মপুত্ৰৰ, খাহী ছাগলীৰ লিভাৰ ফ্ৰাইও আছে বোলে। অঁ গুড নাইট। ঘৈণীয়েকবিলাক নাথাকিলে চবকে ভাত খাবলৈ মাতে, মোৰ যে সেই সৌভাগ্য কেতিয়া হ'ব? হা নহ'ব যেনে পাইছোঁ, হা নিজকে নিজে গুড নাইট।
নারায়ণ ও হে নারায়ণ, কি দিয়া পুজিম প্রভু চরণে তোমার ও হে। বো গুড মর্নিং। গুড মর্নিং। পরিবেশটো কেনেকুৱা পাইছে? গোটেইখন একদম মই চাফ চিকুণ কৰি থৈছো আৰু। কি চাই আছে? এ নাই, অ দেউতাক বিচাৰি ফুৰিছো। পিতেকে কত গল জানো? অ বো, অ বো, কালি আপুনি ঘূৰি নাহিব বুলি ভাবিছিলো। ৱা, মই আকৌ কিয় ঘূৰি নাহিম? অফিচলৈহে গৈছিলো। অফিচ? কিহৰ অফিচ? অ আপুনি চাকৰিত জইন কৰিলা নেকি? নহয় অ, আমাৰ এখেতৰ অফিচলৈ গৈছিলো টিফিন দিবলৈ, দিছপুৰ ছেক্ৰেটেৰিয়েটত। তাকেইতো মই ভাবিছো, আপুনি ক'ৰ পৰা চাকৰি কৰিব? মই কিবা চাকৰি কৰিব নোৱাৰিম নেকি? নাই মানে কি আৰু, চাকৰি কৰিবলৈ মোৰ দৰে হাইলি এডুকেটেড হ'ব লাগেতো। তাৰমানে তুমি ক'বই নোৱাৰা। মই ডিগ্ৰী পাছ কৰি আহি এছ চি এছ দিছিলো নহয়, খালি ফেইল কৰিলো। ঘৰত ক'লে ওচৰৰ প্ৰাইভেট স্কুল এখনত চাকৰি কৰ, যিকেইটা দৰমহা দিয়ে, নকৰো পায়। অ' বৌ, আপুনি ইমান পঢ়া শুনা কৰা নেকি? দেখাই শুনাই কামে কাজেচোন একদম নালাগে। অৱশ্যে শামুকৰ পেটতে মানিক লুকাই থাকে, কোনেনো দেখে। আপুনি এটা কাম কৰিব পাৰে, এই মোৰ লগৰ মধ্য গৰুমৰাৰ নবয়ে কৰা আমগুৰি অৰুণোদয় কলেজলৈ পোনাই দিব পাৰেচোন। দৰমহা পাতিও ভালেই দিয়ে নেকি, পইচা পাতি অলপ সি কৰিছে, খালি অলপ সি চিপচ। এ বিয়াৰ আগত গম পোৱা হ'লে গ'লোহেঁতেন নহয়, এতিয়াতো যাব নোৱাৰো। আৰু অবু, আপুনি কি এনেকৈ ঘৰতে সোমাই চিৰকাল ভাত মাইকী হৈ থাকিব নেকি? আপোনাৰ চাৰ্টিফিকেট, ডিগ্ৰী এইবোৰ চাৰিবেৰৰ মাজত আপুনি নাইকিয়া কৰি দিব? তেনেহ'লে আপুনি ইমান কষ্ট কৰি পঢ়িছিলে কিয়? আপোনাৰ সপোন নাই নেকি? এ আছিলে অ সপোন, ডাঙৰ চকী এখনত বহি কিবা এটা কৰি অৰ্ডাৰ দি থাকিবলৈ। তেতিয়াহ'লেতো আপুনি আইতা হ'ব লাগিব। আইতা? অ মানে কি আৰু, ডাঙৰ হৈ বুঢ়া হৈ যেতিয়া আপুনি শকত হৈ যাব, যেতিয়া লৰচৰ কৰিব নোৱাৰা হ'ব, তেতিয়া চকী এখনত বহি ইটো সিটোক অৰ্ডাৰ দি থাকিব আৰু। ধেত টেকা নহয়, অফিচাৰ হোৱাৰ মন, তাকে এতিয়া ঘৰখন। এ বাদ দিয়ক হে ঘৰ, আপোনাৰ সপোনবোৰ এৰি নিদিব, ঘৰৰ পৰা ওলাই যাওক। এই লাঠ মাৰি দিয়কহে এই বান্ধোন, নহ'লে ভাত দাইল চাহ বনাই পাকঘৰতে গোটেই জীৱন ইটি হৈ যাব। অঁ ঠিক কথা কৈছা, মই কি কৰিলে ভাল হ'ব? প্ৰথমতে প্ৰতিবাদ কৰক, কাম বন বন্ধ কৰি দিয়ক, ৰন্ধা বঢ়া সকলো বন্ধ কৰি দিয়ক, অকল প্ৰতিবাদ। চাকৰি কৰিবই, কাৰো কথা নুশুনিব। অঁ একদম ঠিক কৈছা, এনেকৈ থাকিলে মই বুঢ়ী হৈ যাম। হ'ব দিয়া, মই আহিছোঁ দেই। অ' বৌ, এই ৰাতিপুৱা মানে ব্ৰেকফাষ্টটো কৰাই দিয়ক নি, আপোনাক মই ইমান ধুনীয়া উৎসাহ এটা জগালো। হ' ঠিকেইতো, কি খাবা ব্ৰেকফাষ্টত? মই পিটিককে বনাই আনি দিছোঁ দেই। অঁ কথা এটা হ'ল নহয়। কি হ'ল? মই মানে সিদ্ধান্ত লৈ ল'লো নহয় ৰন্ধা বঢ়া একো নকৰোঁ বুলি, কেনেকৈ খুৱাম? ইছ ৰাম, বৰ বেয়া কথা হ'ল নহয়, বেয়া নাপাবা দেই। জীৱন মানেই সংগ্ৰাম। চাওঁতে চাওঁতে ডিচেম্বৰ মাহৰ 10-12 দিনমান গ'লেই, পুৰণা বছৰটোৱে বিদায় ল'ব, নতুন বছৰ আহিব। এনে লাগিব যেন নতুন বছৰটোৱে বহুত কিবা কিবি লৈ আহিব, কিন্তু হিচাপ নিকাচ কৰি চালে দেখা যাব একো নহ'ল, চব একে আছে, একো পৰিৱৰ্তন নাই। অৱশ্যে মুনৰ বিয়াখন হৈ গ'ল, সেইটো এটা পৰিৱৰ্তন হ'ল, ঘৰখনলৈ এটা নতুন প্ৰাণ আহিল। দেউতা, অ দেউতা উঠিলে? আৰু উঠাততো কেতিয়াবাই উঠিলোঁ, এই ৰুমতে কিবা এটা কাম কৰি আছিলোঁ, মানে কি আৰু এই হিচাপ পত্ৰ। অ দেউতা, মোক কিন্তু আজি পিটিককে চাহ একাপ বনাই নাগে বুলি নক'ব। পিটিককে নিদিলেও হ'ব, লাহে ধীৰে দিলেও হ'ব। আচলতে কি জানা, এই ৰাতিপুৱা উঠি চাহ খোৱাটো আমাৰ এটা বেয়া অভ্যাস, পাছত দিবা। পাছত? পাছত মানে মই নোৱাৰিম নহয়, নোৱাৰি মানে নিদোঁৱে আৰু, আৰু পাকঘৰটো নুসুমাওঁৱে। মাৰা কিবা ক'লে নেকি? কলে যদি বৰ ধৰি নাথাকিবা, এইবিলাক খুট খাট থাকিবই আৰু, আপোন বুলি চলিবা আৰু। নহয় নহয় দেউতা, আজি একো কোৱা নাই, যি ক'ব লগা আছে কালিয়ে ক'লে, মই অকণমান বেয়া পাইছিলো, কিন্তু পুৰা বেয়া পোৱা নাই নহয়। তেনেহ'লে পাকঘৰত নোসোমাওঁ বুলি কৈছে যে? নোসোমাওঁ মানে, মই যদি সদায় পাকঘৰতে সোমাই থাকো, পাকঘৰৰ ভূতেই হৈ থাকিম, গোটেই জীৱন পাকঘৰতে থাকিব লাগিব।
মই ঠিকেই বুঝি পোৱা নাই। মুঠতে মই কাম বন নকৰো, একো নকৰো। কাম বন নকৰা, একো নকৰা, ঠিক আছে, নালাগে কৰিব। কিন্তু হঠাৎ এই সিদ্ধান্ত যে, মই ইমান পঢ়া শুনা কৰিলো, পাকঘৰতে সোমাই জীৱনটো নষ্ট কৰিব নোৱাৰো নহয়, চাকৰি কৰিম। থাকে কোৱা, তোমাক চাকৰি কৰিবলৈ কোনে মানা কৰিছে? দুইঠাই মিলা মিলিকৈ উপাৰ্জন কৰিবা, ঘৰখনো ঠিকমতে চলিব, টনাটনিও নহয়। পাছে তুমি কি চাকৰি কৰিম বুলি ভাবিছা? জানো ভবা নাই নহয়, এতিয়া কেনেকৈ পিটিকে কৈ দিম। মুঠতে দেউতা এটা কথা জানি থওক, মই ঘৰৰ কাম বন নকৰোঁ, চাকৰিহে কৰিম। হঠাৎ চাকৰি কৰাৰ সিদ্ধান্ত ল'লে যে, অৱশ্যে তাইৰ নিচিনা ছোৱালী এজনীক চাকৰি কৰিব নিদিলে অপৰাধ কৰা হ'ব। কিন্তু কি চাকৰি কৰিব সেইটো নক'লে যে। বৰষুণত